friends, more area full of full nezanu. Hello everyone, welcome back to my YouTube channel. Ki khobor apnalokor rakha korisu apnalok hokolue bhale ase aru moyo bhale asu kintu amar saror aji gaatu okoman beya aji mane joakalir porai hoy ase okoman sordi lagi ase karon ki yar weather bahute mane beya buliye kom aru borkhun hoy ase thanda gorom dutao lagi ase hetu karone mane ga bilag iman eta bhal nai but moi thike asu hetu karone mane moi aji bhabisu agote moi khana ready koru lunch ready koru breakfast ready koru tar pisot moi কামবোৰ লাহে লাহে কৰি থাকিম আৰু আমাৰ ইয়াত বৰষুণ দি আছে মই দেখুৱাইছো আপোনালোকে আমাৰ ইয়াত দুটুপকে বৰষুণ পৰিছে মই আজি ব্ৰেকফাষ্টত বনাইছো oats omelette তো আপোনালোকৰ লগত মই শেয়াৰ কৰি আছো আৰু আজি দিনটো কি কৰো কি নাই সকলোবোৰ শেয়াৰ কৰিম আজি সানডে হয় যেহেতু মই সানডে ব্লগ বনাই থাকো মই বেছি পলম নকৰি মোৰ ব্লগটো ষ্টাৰ্ট কৰি দি আছো বেছি পেটাৰ কৰো মই আপোনালোকে বৰ হৈ যায় সকে হেতু কাৰণে ব্লগ প্ৰথমতে মই फ्रेंड्स oats কিনি এনেকৈ रोस्टिং কৰি লৈছিলো এটো সফলা oats হয় এটা মিক্সি দেখিনি মিহিকে গুড়া কৰি লৈছিলো এতিয়া फ्रेंड्स oats খিনিত মই গাজৰ বিলাহী পিয়াজ এনেকে মিহিকে কাটি দিছিলো আৰু কেঁচা জলকীয়াও দি দিছিলো অকমান এটা ইয়াৰ আন্ডা ডিম फ्रेंड्स আন্ডাখিনি মই প্ৰথমতে দুটা উলাই লৈছিলো তাৰ পিছত ইয়াৰ মাজৰখিনি নেদিলো বাকি গুটেখিনি দি দিলো একেলগে এতিয়া ইয়াত অকমান জালুকৰ গুৰি দিছিলো ব্ল্যাক পেপাৰ অকমান ৰং হবলে হালধি দি দিছিলো নিমখ সোৱাদ অনুযায়ী দিছিলো এটা মই ইয়াত গাখীৰ অকমান দি এনে মিহিকে ঘুলাইছিলো या फ्रेंड्स मोर oats omelette to ready হৈ গৈছে আৰু মই এনেকে কাটিং কৰি দিছিলো পিজ্জা যেনেকে কাটিং কৰে তেনেকে কাটিং কৰি দিছিলো আৰু মোৰ এনেকে কাটিং কৰি মই বিৰাতে ভাল পাও फ्रेंड्स আৰু বহুত নৰম আৰু সফট হৈছিলে খাই বিৰাট লাগিছিলে oats omelette হয় আমাৰ গ্ৰীন সস আৰু ৰেড সসৰ লগত এনেকে পৰিবেশন কৰিছো মানে খজাইছো কেনেকুৱা লাগিছে বাৰু কবচোন হাই एवरीवन আমাৰ ব্ৰেকফাষ্ট হৈ গল আৰু এতিয়া মই ভাবি আছো লাঞ্চৰ কাৰণে অকমান মাংস লৈ আহু নেকি এনে সৰ্দি লাগি আছে অকমান জলাকে মাংস বনাই দিও ইয়াতে ওচৰতে আমাৰ তলতে পায় মাংস আগতে কৈছিলো তো চাই আহু পাওনে নাই আজি তেনেহলে বলক আপোনালোকে মোৰ লগত হওয়া মোৰ মাংসৰ দোকান চাইলো পাওনে নাই খলৈ ললো এতিয়া গৈ আছো এ আমাৰ বিল্ডিং টু এই এটা ডগি গৈ আছে ইয়াতে মাংসখিনি এতিয়া বনাবলৈ লৈছো প্ৰথমতে মই গোটা মছলাখিনি এনেকে रोस्ट কৰি লৈছিলো ইয়াত ধনিয়া জিৰা দালচিনি সব গোটা আছিলে এই তেলত শুকান জলকীয়া পেষ্ট এতিয়া অকমান গোটা জিৰা দি দিম ডাঙৰ সাইজৰ গোটা পিয়াজ কাটি থৈছিলো এখানে দি দিম মাংসখিনি হালধি এটা ইয়াত 2 চামুচ পেষ্ট কৰি থোৱা আদা নহৰু দিছিলো এতিয়া অকমান কাটি থোৱা পিয়াজ আছিল এইখিনিও দি দিছিলো ডাঙৰ সাইজৰ বিলাহী এটাও এড কৰি দিছিলো এতিয়া মই रोस्ट কৰি থোৱা গোটা মছলাখিনি এনেকে পেষ্ট কৰি দি দিছিলো এতিয়া অকমান পানীৰ সাইডত দি দিছিলো তাৰ পিছত ঢাকনখন লগাই দিছিলো এটা 5 মিনিট মান পিছত মই আলু এড কৰি দিছিলো আমাৰ ঘৰৰ সবজিত আলু নহলে নহয় फ्रेंड्स কাৰণ আমাৰ সাৰে আলু খাই বিৰাতে ভাল পায় এতিয়া পানী দি পেলাই ঢাকনখন লগাই দিছিলো মই এচামুচ মিট মছলা এড কৰি দিছিলো
এতিয়া অকণমান জালুক এনেকৈ দি দিছোঁ গুড়া কৰি পেলাই এয়া একদম জুচি হৈছে মোৰ মাংসখিনি হাই এভৰিৱান মোৰ মাংসখিনি ৰেডি হৈ গ'ল আজি মই মাংসখিনি কেৰাহীতে বনালোঁ কুকাৰত নিদিলোঁ আৰু খায়ো ভাল লাগিছে ফ্ৰেণ্ডছ গোলাপ ফুল নাজানো এইটো কি গোলাপ ফুল হয় ইমান টিকলা টিকলাই হয় বাছ এভৰিৱান আজি ক'তো যোৱা নহ'ল বজাৰ চজাৰ এণ্ড এতিয়া ইভিনিং আমি ডোচা অৰ্ডাৰ কৰিছোঁ মছলা ডোচা খাব মন গৈছে বহুত দিনৰ পৰা খোৱা নাছিলোঁ তো আমি ডোচা খাই আছোঁ ডোচাটো কেনেকুৱা হয় চাই লওক আপোনালোকে অকণমান খাই পেলাই আজি ব্লগটো ইয়াতে এণ্ড কৰিলোঁ এণ্ড ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো সোনকালে তেনেহ'লে আজিলৈ বাই বাই